অসমবাসী ৰাইজৰ কাৰণে এটা ভাল খবৰ, জয় নামৰ এটি এলবাম ৰিলিজ হৈ আছে। 21 তাৰিখে ৰিলিজ হ'ব এলবামটি। মানুহে সাধাৰণতে কয় এনেকুৱা ধৰণৰ মিউজিক চলিব, এনেকুৱা মিউজিক নচলে, সেইটো কোৱা কথা কোৱা ধৰণে থাকক। আমি ভাবোঁ আমি যেতিয়া কৰি চাওঁ কিবা এটা কাম, তাৰপিছতহে তাৰ ৰিজাল্টটো এক্সপেক্ট কৰিব পাৰি। সেইকাৰণে আমি এই এলবামটো দিয়ে ট্ৰাই কৰিব খুজিছোঁ মানুহে আচলতে কি ভাল পায়। যেতিয়ালৈকে মানুহৰ একো প্ৰেজেণ্ট কৰা নহয় তেতিয়ালৈকে গম পোৱা নাযায়। গতিকে মই ভাবোঁ জয় নামৰ এলবামটি কনচেপ্ট আচলতে অৱনীতাতে, আৰু এলবামটিত কণ্ঠদান কৰিছে জয় বৰুৱা আৰু কম্পজিশ্যন জয় বৰুৱাৰ, লিৰিক্স ইপচনলাল বৰুৱা, আৰু এলবামটিৰ ব্যৱস্থাপনা সংগীত ব্যৱস্থাপনা কৰিছে পৱন ৰাছেল। গতিকে মই ভাবোঁ অসমৰ ৰাইজে এলবামটি আদৰি ল'ব আৰু আমি এটি ভাল ফিডবেকৰ কাৰণে ৱেইট কৰিছোঁ। জয়ৰ এলবামটো শুনিলোঁ, এটা নতুনত্ব, এটা চেঞ্জ, এটা ডাঙৰ চেঞ্জ আশা কৰোঁ এই এলবামটো ৰিলিজৰ পিছত অসমৰ সংগীত জগতত। আৰু মোৰ একচুৱেলি যিটো টেষ্ট সেইটো অলপমান ৰিবেলিয়াছ। মই একদম একঘেয়ামী যেনেধৰণে হৈ থাকে একেটা ধৰণকে, সেইটো মই খুব ঘৃণ কৰোঁ। মই সদায় নতুন কিবা এটা বস্তু পালে বিৰাট ভাল পাওঁ আৰু এক্সপেৰিমেণ্ট কৰিব খোজোঁ। জয়ৰ মাজত মই সেই বস্তুটো বিচাৰিছোঁ আৰু অনুভৱ কৰিব পাৰিছোঁ। তেওঁৰ মনেদিও হয়তো মোৰ নিচিনা এটা তেনেকুৱা পৰিকল্পনা আহি আছে। আৰু আমাৰ সংস্কৃতিৰ যিটো বস্তু সেইটো সদায় চেঞ্জ হৈ থাকে। 1970 চনত যিটো আছিল, 1980 চনত সেইটো চেঞ্জ হ'ল, 1990 চনত সেই সংস্কৃতি আকৌ চেঞ্জ হ'ল, 2000-2010ত আকৌ চেঞ্জ হ'ল। গতিকে প্ৰত্যেকটো এটা এটা জেনেৰেশ্যন লগে লগে আমাৰ সংস্কৃতিত আমাৰ পিন্ধা কাপোৰ, আমি শুনা গানবিলাক সলনি হয়, আমি পিন্ধা কাপোৰবিলাক সলনি হয়, আৰু সেই সলনি হোৱাৰ লগে লগে মানুহৰ
শুনিব খোজা গানবিলাকো সলনি হয় আৰু সেই সময়ত যদি নতুন গান পায় তেতিয়া মানুহবিলাকে সেইটোৰ লগত চিংক কৰিব পাৰে। মই জয়ৰ এলবামটো শুনি আটাইতকৈ আই এম লিটল থ্ৰিল এবাউট কিউ, কাৰণ মই একচুৱেলি আমি প্ৰায় 15 বছৰ হয়তো 20 বছৰমানৰ আগতে এই অৱনীতিটোৰ লগতে আমি আৰু এটা এলবাম কৰিছিলোঁ বিহু 2000। সেইটোৰ সময়তো যথেষ্ট আমি এটা একচুৱেলি চেঞ্জ দেখা গৈছিল। তাৰপিছত বহুতে সেইটোৰ কাৰণে আমাক বহুত সমালোচনাও কৰিছিলে, কিন্তু আজি আমি যদি উভতি চাওঁ সেই তাৰ পিছৰ পৰাই যথেষ্ট চেঞ্জ আহিল বিহুৰ প্ৰডাকশ্যন হওক বা অনেক। গতিকে অৱনীক মই মোৰ ফালৰ পৰা এইটো এটা ডাঙৰ মই তেখেতক ইয়ে দিব খোজোঁ যে এই তেওঁৰ যিটো এইটো যিটো ৰিবেলিয়াছ মনোবৃত্তি মোৰ লগতো সেই সময়ত মিলি গৈছিল, কাৰণে তেখেতৰ লগত আমি একেলগে কাম কৰিছিলোঁ। আৰু এইবাৰো যাতে এইটোৱে আমাৰ অসমীয়া সংগীতত এটা নতুন এৰাৰ সৃষ্টি কৰিব বুলি মই ভাবোঁ, কাৰণ যেনেকৈ এসময় ভূপেন হাজৰিকাৰ সৃষ্টি কৰিছিল, যেনেকৈ জয়ন্ত হাজৰিকাই এটা নতুন গানৰ এটা ধাৰা এটা আনিছিল, অৰুণ দাস তেখেতসকলেও তেখেতেও এটা নতুন গানৰ ধাৰাৰ সৃষ্টি কৰিছিল। মই ভাবোঁ যে আজিৰ দিনৰ কাৰণে জয়ে হয়তো এটা নতুন ট্ৰেণ্ড তেনেকৈ ভাবি উলিয়াইছে আৰু ইমান সুন্দৰকৈ তাক উপস্থাপন কৰিছে। স্পেচিয়েলি মই লিৰিক্সৰ কথা কওঁ, ইপছনক মই ধন্যবাদ দিব লাগিব যে তেওঁ টাংগুটিৰ নিচিনা শব্দ অসমৰ নামঘোষাৰ ভুল এটা অসমীয়া গানৰ নতুন ধৰণে যেনেধৰণে ইউজ কৰিছে সেইটো সঁচাকৈ মানে শলাগিবলগীয়া। আৰু মই ইপছনৰ পৰা আৰু নতুন নতুন বহুত এনেকুৱা এক্সপেৰিমেণ্টৰ আশা কৰোঁ। আৰু মই ভাবোঁ যে এই এলবামটো ৰিলিজ হোৱাৰ পিছত অসমীয়া মানুহে অসমীয়া শিল্পীয়ে যেতিয়া নেক্সট গান বনাবলৈ ল'ব তেতিয়া হয়তো অলপ অন্য ধৰণেৰে চিন্তা কৰিব। যদি এইটো হয় তেতিয়াহ'লে আমাৰ অসমৰ কাৰণে এইটো এটা ডাঙৰ চেঞ্জ হ'ব। আৰু মই জয়লৈ মোৰ ফালৰ পৰা মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ যাতে তেওঁৰ এলবামটো সফল হয়। আই উইচ ইট টু বি এ গ্ৰেণ্ড ছাকচেছ। থেংক ইউ। Hi there. Well, Joy Barua is a very, very old friend, a very old buddy, and we have closely worked together for a lot of advertising work in the past, and he's sung for me in the films like Dev D and Udaan, and a very talented singer, and No One Killed Jessica as well. And I'm very proud and happy to hear his very new album, Asimi's album, and I've just heard it and it's brilliant. Each and every song, the way it's been produced, the way it's been sung, he's a fantastic singer. The way it's been composed, it's beautiful. All the songs are beautiful, especially the track number 1, track number 5, actually it's beautiful, it's really beautiful. And I'm so very happy for him, and I wish him all the success in the world and all the very best. And I hope and pray that his album works wonders for him, for his future and for his career. Thank you.